নমস্কাৰ কেকেছ ব্লক সাপেটগ্ৰাম আজি ষষ্ঠ শ্ৰেণীৰ ইংৰাজী পঞ্চম পাঠ হোৱাই শুড উই কনজাৰ্ভ ৱাইল্ড লাইফ এই পাঠটোৰ প্ৰশ্ন উত্তৰবিলাক আলোচনা কৰিম প্ৰথমে এ নম্বৰ দিছে মেটছ দ্য ৱৰ্ডছ ইন কলম এ উইথ দেয়াৰ মিনিং ইন কলম বি এ আৰু বি দুটা স্তম্ভ দিছে তাৰে শব্দবিলাক মিলাবলৈ দিছে ইয়াৰে উত্তৰটো মই কৈ দিছোঁ ফান প্লেজাৰ চাইলেণ্ট কোৱাইট লাভলি attractive start begin তাৰ পিছত দিছে make 5 correct sentence from the following table এখন টেবিল দিয়া আছে তাতে কিছুমান শুদ্ধ শব্দ আছে সেই বাক্য আছে সেইবিলাক বাছি উলিয়াবলৈ দিছে বনাবলৈ দিছে উত্তৰটো মই কৈ দিছো I am cleaning my room you are listening to the radio he is doing his homework you make a noise they are listening to the radio এতিয়া মূল প্ৰশ্ন উত্তৰ লৈ যাম এ নম্বৰত দিছে why do men hunt animal মানুহে কিয় জীৱ-জন্তু হত্যা কৰে men hunt animals for food and fun মানুহে খাদ্য আৰু আনন্দৰ বাবে জীৱ-জন্তু হত্যা কৰে বি নম্বৰত দিছে name some animals that face the danger of disappearing altogether এনেকুৱা কিছুমান জন্তুৰ নাম লিখিবলৈ কৈছে যিবিলাক আমি অসমীয়াত বিলুপ্ত প্ৰায় প্ৰাণী বুলি ক'ব পাৰো ইয়াৰে উত্তৰটো হ'ব the animals that face the danger of disappearing altogether are the tigers lions cheetahs rhinoceroses wild buffaloes lion-tailed monkeys white polar bears etc অৰ্থাৎ বাঘ সিংহ চিতাবাঘ গড় বনৰীয়া মহ সিংহৰ নিচিনা নেজ থকা বান্দৰ বগা বৰফ অঞ্চলৰ ভালুক এইবিলাক তাৰ পিছৰ প্ৰশ্নটো where are the lion found in India ভাৰতৰ ক'ত সিংহ পোৱা যায় lions are found in Gir forest reserve in Gujarat ভাৰতত সিংহ পোৱা যায় গুজৰাটত থকা গিৰ অভয়াৰণ্যত তাৰ পিছৰ প্ৰশ্ন ডি নম্বৰ প্ৰশ্ন since when the cheetahs been extinct in India কেতিয়াৰ পৰা চিতাবাঘৰ সংখ্যা কমি আহিছে the cheetah has been extinct in India since independence স্বাধীনতাৰ পৰা where are the lion-tailed monkey found lion-tailed monkey অৰ্থাৎ সিংহৰ দৰে নেজ থকা বান্দৰ ক'ত পোৱা যায় the lion-tailed monkey are found in the Silent Valley in Kerala lion-tailed monkey পোৱা যায় কেৰেলাৰ সাইলেন্ট ভ্যালিত বা নিৰ্জন উপত্যকাত দুই নম্বৰ প্ৰশ্নত দিছে write the antonyms of the following words antonyms অৰ্থাৎ বিপৰীত শব্দ লিখিবলৈ দিছে fast slow অৰ্থাৎ অসমীয়াত ক'বলৈ গ'লে দ্ৰুত লেহেমীয়া careful careless সচেতন সচেতনহীনতা able unable সহজলভ্য বা দুৰ্লভ বা লভ্য যিটো পোৱা যায় যিটো আৰু unable দুৰ্লভ্য যিটো সহজে পোৱা নাযায় বিউটিফুল আগলি সুন্দৰ বা ধুনীয়া তাৰ বিপৰীত হ'ব কুশ্ৰিত ওয়াইল্ড ডমেষ্টিক বনৰীয়া ঘৰচীয়া ফুল এম্পটি পূৰ্ণ হৈ থকা বা ভৰি থকা বা ভৰ্তি তাৰ বিপৰীত খালী বা ৰিক্ত sad glad দুখিত আনন্দিত আকৌ এবাৰ কৈ দিছো ফাষ্ট স্লো কেয়াৰফুল কেয়াৰলেছ able unable beautiful ugly wild domestic full empty sad glad তাৰ পিছত দিছে frame sentence using the following phrases বাক্য ৰচনা কৰিবলৈ দিছে bring up এটা বাক্য লিখিব লাগিব খেৰসতী brought up Shankardev খেৰসতীয়ে শংকৰদেৱক ডাঙৰ দীঘল কৰিছিল go on the work is going on die out if we are not careful the wild animal will very soon all die out তাজিলৈ এইখিনি আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা লগতে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবা বন্ধু বান্ধৱীকো জনাবা আজিলৈ এৰিছো আৰু লগতে প্ৰশ্ন উত্তৰবিলাক ভালদৰে মুখস্থ কৰি ৰাখিবা পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ